ৰাতিপুৱা টোপনিৰ পৰা সাৰ পোৱাৰ পিছত বিছনাৰ পৰা উঠি নাযাওঁতে বিছনাতে হাতযোৰ কৰি ভগৱানক প্ৰাৰ্থনা কৰোঁ আৰু তাৰপিছত বিছনাৰ পৰা উঠি গৈ বাৰাণ্ডাত গৈ এনেধৰণে সূৰ্যৰ পিনে চাই মই সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। সূৰ্যৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আৰু তাৰপিছতহে বাকীবোৰ কাম আৰম্ভ কৰোঁ। এতিয়া সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি হৈছে দেওবাৰ, গতিকে ৰাতিপুৱাৰ পৰা দেওবাৰীয়া ব্লগটো আৰম্ভ কৰি দিছোঁ। আপোনালোকে জানেই মই প্ৰতি দেওবাৰে ব্লগ এটা আৰম্ভ কৰোঁৱে। তো এতিয়া বিছনাৰ পৰা শুই উঠি আহিছোঁ। তাৰপিছত এতিয়া মই গৰম পানী খাই লওঁ। গৰম পানী খোৱাৰ পিছত ঘৰৰ কাম বন কৰি মেলি বজাৰলৈ আনিব যাম মাছ। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। দিনটোত কি কি পাৰোঁ দেখাই থাকিম। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া গৰম পানীখিনি খাই লওঁ আৰু ঘৰ চাফ চিকুণ কৰি কাপোৰ কানিও ধোৱা মেলা কামটো থাকেই দেওবাৰত, গতিকে সেইখিনি কৰি মেলি বজাৰলৈ যাম মাছ আনিবলৈ। মাছ কিহৰ লগত বনাওঁ আপোনালোকক দেখাম বাৰু, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। তো এতিয়া গৈ আছোঁ মাছৰ বজাৰ, মাছ আনিব গৈ আছোঁ। পটককৈ কাপোৰযোৰ পিন্ধিছোঁ আৰু আহিছোঁ, যিহেতু ৰুমৰ ওচৰতে হয় বজাৰ, সেইটো কাৰণে বেছি আৰু একো কৰি থকা নাই। বজাৰৰ পৰা আজি দেওবাৰ যিহেতু মাছ নিব আহিছোঁ। এতিয়া মাছ লৈ ঘূৰি আহিলোঁ আৰু ৰুম পালে মাছৰ লগত আৰু কি কি আনিছোঁ গোটেইখিনি আপোনালোকক দেখাম আৰু ক'ম, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। কিহেদি বনাম সিমানখিনিও দেখাম। মাছ আনি থৈছোঁ, এয়া এতিয়া মাছ লৈ ৰুম পালোঁহি। মাছ আনি থৈছোঁ, এইপিনে কেৰি বেগৰ পৰা ওলোৱাই নাই। মাছখিনি ধুই মেলি ৰেডি কৰি লওঁ আৰু এইপিনে পানীলাও কাটি ৰেডি কৰি লওঁ। আৰু মাছ আনিব যাওঁতে বাদাম আৰু নিমকি পেকেট এটাও আনিছোঁ। মামীহঁত অহা কথা আছে, চাওঁ আহেনে নাহে। তো এতিয়া কামবোৰ আৰম্ভ কৰোঁ, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া মাছ বজাৰৰ পৰা লৈ আহি পালোঁ, যিহেতু ভাত বনাবলৈ লোৱা আগতে খালি গৰম পানী খাই বজাৰলৈ গৈছিলোঁ কাম বনখিনি কৰি, গতিকে ভোক লাগিছে। এতিয়া এইখিনি বস্তু খাই লওঁ, খেজুৰ, বাদাম, মগু আৰু কমলা, এইকেইটা খাই লওঁ। খাই লোৱাৰ পিছত ভাত বনাবলৈ আৰম্ভ কৰিম। এইপিনে মাছ ফ্ৰাই কৰি আছোঁ। মাছ ফ্ৰাই কৰি হ'লে লাৰু কাটি ৰাখিছোঁ, লাৰু দি আঞ্জা বনাম। এতিয়া এইপিনে লাও ভাজি আছোঁ আৰু এতিয়া দিবলৈ লৈছোঁ আদা। হালধি নিমখ চব দিয়া হৈ গ'ল। এতিয়া আদাখিনি দি অলপ সময় ভাজিম। ভাজাৰ পিছত গৰম পানী দি মাছ দি ঢাকোন লগাই দিম, খাব পৰাকৈ ৰেডি হৈ যাব। তো মই প্ৰতি দেওবাৰে মাছ অনা অপশ্যনটো দেওবাৰতে ৰাখোঁ। কাৰণটো হ'ল বাকী বাৰত ৰাতিপুৱা মাছ আনি মেলি বনোৱা মেলা বহুত বেছি দেৰি হৈ যায় বা টাইমো নহয়, সেইটো কাৰণে দেওবাৰতে মাছ অনা অপশ্যনটো ৰাখোঁ। এনেকুৱা লাগে মনটো যে দেওবাৰত বন্ধ আছে, মোৰ ফ্ৰী দিন, মই যিকোনো কৰিব পাৰিম। এতিয়া মই খাবলৈ লৈছোঁ একদম ফুল কৰি 1 কাপ আদা দিয়া চাহ, নিমকি, বিস্কুট আৰু পকৰি। তো এইখিনি মই খাই লওঁ। তো দুপৰীয়া মাছ আৰু পানীলাও বনাই থকা দেখুৱাইছিলোঁ। তো মাছ আৰু পানীলাও বনাই হোৱাৰ পিছত ভাত খালোঁ। ভাত খাই হোৱাৰ পিছত আৰু মোৰ ভিডিঅ' কৰিবলৈ টাইম নহ'ল। মামীহঁত আহিব বুলি কৈছিলোঁ আগবেলা মাছ আনিব যাওঁতে, গতিকে মামীহঁত আহিলে মানে কি আলহীক চাহ তাহ বনাই মেলি দিলোঁ। তাৰপিছত আৰু মোৰ ভিডিঅ' কৰিব টাইম নহ'ল। তো এতিয়াহে মই আলহী গ'ল, এতিয়া চাহ পানী খাই এতিয়া মই অলপ আজৰি হৈছোঁ। ভাবিছোঁ ময়ো 1 কাপ চাহ খাই লওঁ, আলহীৰ লগত চাহ খোৱা নহ'ল মোৰ, গতিকে ময়ো 1 কাপ চাহ খাই লওঁ আৰু ভিডিঅ'টো সামৰণি মাৰোঁ। তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ দেওবৰীয়া ব্লগটো আপোনালোকৰ ভাল লাগিলে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।